নবায়ন পরিস্মিতাৰ অন্য এটা ভিডিওলৈ মই পরিস্মিতে আপোনালোক সকলোকে পোনপ্ৰথমতে স্বাগতম জনাইছোঁ। আশা কৰো আপোনালোকৰ খবৰ ভাল, মোৰো ভালেই। আজি মই টেঙামৰাৰ গুটিৰ জেলি বনাইছোঁ আৰু ভাবিলোঁ যে ভিডিওটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু যিসকলে বনাবলৈ নাজানে তেওঁলোকে বনাবলৈ পাৰিব। একেবাৰে সহজ পদ্ধতিৰে মই বনাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক মই সম্পূৰ্ণ দেখুৱাই যাম ষ্টেপ বাই ষ্টেপ মই কেনেকৈ বনালোঁ। আৰু এই জেলিটো খাবলৈ খুবেই ধুনীয়া হয়, আপোনালোকে নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰি চাব। ৰুটিৰ লগত হওক বা যিকোনো বস্তুৰ লগত আপোনালোকে এই জেলিটো খাব পাৰে আৰু ঘৰলৈ আলহী আহিলেও দিব পাৰে, কাৰণ একদম কম খৰচতে এটা ধুনীয়া জেলি আপোনালোকে প্ৰস্তুত কৰি ল'ব পাৰে। তেনেহ'লে বলকচোন, বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই জেলিখিনিও কেনেকৈ বনালোঁ প্ৰথমতে চাই ল'ম বলক। এইখিনি মই টেঙামৰা গুটি লৈছোঁ। এই গুটিখিনি অৱশ্যে মই বজাৰৰ পৰা কিনি অনা হয়, মোৰ ঘৰৰ নহয়, কাৰণ মোৰ ঘৰত নাই টেঙামৰা গুটি, সেয়েহে মই বজাৰৰ পৰা কিনি আনিলোঁ। আপোনালোকৰ যদি ঘৰত থাকে তেনেহ'লে নিকিনিলেও কোনো কথা নাই, কিন্তু এই টেঙামৰা গুটিটো বজাৰতো কিনিব পাৰে। আপোনালোকৰ ঘৰত যদি কাৰোবাৰ ঘৰত নাথাকিব পাৰে, নাথাকিলে আপোনালোকে কিনি আনিব পাৰে। মই টেঙামৰা গুটিখিনি ঠাইৰ পৰা এনেদৰে ছিগি লৈছোঁ। আৰু এই গুটিখিনি মই ভালদৰে ধুই লৈছোঁ, আপোনালোকেও ভালদৰে ধুই ল'ব। মই গেছৰ জুইটো অন কৰি কেৰাহী এটা গেছত বহাই দিলোঁ আৰু ইয়াত মই পানী দিছোঁ, পানী গ্লাছ এটাৰে এগ্লাছ দিছোঁ। আৰু এতিয়া ইয়াত মই টেঙামৰা গুটিখিনি দি দিছোঁ, কাৰণ এই গুটিখিনি প্ৰথমতে মই বইল কৰি ল'ম। ভিডিঅ'ত দেখুওৱাৰ ধৰণে আপোনালোকেও এনেদৰে বইল কৰি ল'ব। আৰু আপোনালোকে পানী আপোনালোকৰ নিজৰ টেঙামৰাৰ গুটিৰ পৰিমাণ অনুসৰি পানী ব্যৱহাৰ কৰিব। এনেকুৱা ধৰণে টেঙামৰাৰ গুটিখিনি বইল কৰি থাকিব। মোৰ এই টেঙামৰা গুটিখিনি বইল কৰি হৈ গ'ল। মই এতিয়া গেছৰ পৰা নমাই ল'ম কেৰাহীটো। পানীৰ পৰা এনেদৰে মই টেঙামৰা গুটিখিনি অন্য এটা পাত্ৰত লৈ লৈছোঁ। আপোনালোকেও এনেকুৱা ধৰণে লৈ ল'ব আৰু গুটিখিনি এনেদৰে গুচাই ল'ব।
এই টেঙামৰা খিনি এতিয়া মই মিক্সিত পিছি লম এতিয়া মই চাউল চলা চালনি এখন লৈছো আৰু টেঙামৰা খিনি চাউল চলা চালনিখনত মই দি দিছো আৰু তলত মই এখন প্লেট লৈছো আৰু এতিয়া মই এখিনি চালনিখনৰ সহায়ত চেকি লম আৰু যিখিনি অকমান জাবৰৰ নিচিনা হৈ থাকে মানে গুটা হৈ থাকে সেইখিনি মই জেলিটো ব্যৱহাৰ নকৰো আপোনালোকেও এনেকুৱা ধৰণে চালি ল'ব টেঙামৰা খিনি চালি লোৱাৰ পিছত এনেকুৱা ধৰণৰ হৈ গ'ল মই গেছৰ জুইটো অন কৰি কেৰাহীটো আকৌ গেছত বহাই দিলোঁ আৰু এতিয়া মই ইয়াত টেঙামৰা গুটিৰ ৰসখিনি দি দিছোঁ আপোনালোকেও এনেকুৱা ধৰণে দি দিব মই বাটি এটাৰে এবাটি চেনি লৈছোঁ আৰু আপোনালোকে টেঙামৰাৰ পৰিমাণ যিমান হয় সিমান পৰিমাণে চেনি ব্যৱহাৰ কৰিব মোৰ এবাটি টেঙামৰাৰ হোৱাৰ কাৰণে মই বাটি এটাৰে এবাটি চেনি ব্যৱহাৰ কৰিছোঁ আপোনালোকে আপোনালোকৰ নিজৰ পৰিমাণ অনুসৰি চেনি ব্যৱহাৰ কৰিব তাৰপিছত এনেকুৱা ধৰণে লৰাই থাকিব আৰু গেছৰ জুইটো লো টু মিডিয়াম কৰি ৰাখিব মই চিচাৰৰ বাটি এটা লৈছোঁ আৰু বাটিটোত অলপমান পানী লৈছোঁ আৰু এতিয়া ইয়াত জেলি অকণমান দি চাম হৈছেনে নাই আৰু জেলিখিনি যদি তললৈ নামি যায় পানীখিনিত গোটা হৈ থাকে তেনেহ'লে গম পাব আপোনালোকৰ জেলিখিনি বনাই হৈ গ'ল আপোনালোকে আজিলৈকে যদি এনেকুৱা ধৰণে টেঙামৰাৰ গুটিৰ জেলি বনাই খোৱা নাই তেনেহ'লে খাবচোন খাবলৈ খুবেই ধুনীয়া হয় আৰু লগতে সকলোৱে খাব পাৰে ঘৰৰ তেনেহ'লে মোৰ আশা থাকিল আপোনালোকেও এদিন বনাই খাব বুলি আৰু লগতে বনাবলৈও একেই সহজ হয় আৰু কম সময়ৰ ভিতৰতে বনাই হৈ যায় বেছি সময়ো প্ৰয়োজন নহয় তেনেহ'লে আপোনালোকেও এদিন ঘৰত ট্ৰাই কৰি চাব মোৰ এই জেলিখিনি বনাই হৈ গ'ল মই এতিয়া গেছৰ জুইটো বন্ধ কৰি দিম ঠাণ্ডা হোৱাৰ পিছত জেলিখিনি দেখিছেনে বাৰু ইমান ধুনীয়া হৈছে মই চিচাৰৰ বটল এটা লৈছোঁ আৰু জেলিখিনি এতিয়া ইয়াৰ ভিতৰত সুমুৱাই ল'ম আপোনালোকেও এদিন এনেদৰে টেঙামৰাৰ গুটিৰ জেলি বনাই খাবচোন খাবলৈ খুবেই ধুনীয়া হয় আৰু ঘৰৰ সকলো মানুহে খাই খুবেই ভাল পাব বিশেষকৈ সৰু ল'ৰা ছোৱালীয়ে খাইতো জেলি এনেও ভালেই পায় কিছুমানে আৰু যিসকলে জেলি খাই ভাল নাপায় তেওঁলোকেও এনেকুৱা ধৰণে বনালে জেলি খাই খুবেই ভাল পাব আজি যদি মই বনোৱা জেলি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে আৰু যিসকল নতুন বন্ধু বান্ধৱীয়ে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে
তেওঁলোকে প্ৰথমতে সাবস্ক্রাইব কৰিব কাখতে থকা বেল বটনটো টিপি অল কৰি দিব তেতিয়াহে মই পুনৰ যি ভিডিও দিও আপোনালোকলৈ পোন প্ৰথমতে নোটিফিকেশন যাব আৰু যদি ভিডিওটো ভাল পাইছে তেনেহলে এটা লাইক কৰি দিব আৰু কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আজি আপোনালোকৰ এই ভিডিওটো চাই কেনেকুৱা লাগিলে তেনেহলে আজি লৈ আহিছো পুনৰ এটা নতুন ভিডিও লৈ মই পৰিস্মিতা আপোনালোকৰ ওচৰলৈ আকৌ আহিম আৰু লগতে ভিডিওটো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।